শেষলৈকে চাব বুলি আশা কৰিছোঁ আমাৰ এই ভিডিঅ'টো ষ্টুডিঅ'ত মই প্ৰাঞ্চল কথাটো হ'ল কাষ্টমাৰ ছাৰ্ভিছ পইণ্ট চি এছ পি এই চি এছ পি খুলি মানুহ কোটিপতি হ'ব পাৰে নেকি এক কোটি দুই কোটি নহয় চৈধ্য কোটি টকা বা তাতোকৈ বেছি কোটি টকা ইমান সহজনে এছ বি আইৰ চি এছ পি যেতিয়া কোনোবাই খুলিলে সেই চি এছ পি চেণ্টাৰত স্বাভাৱিকতে ধনৰ লেনদেন হয় কিন্তু তাৰ বিনিময়ত চি এছ পি চেণ্টাৰৰ স্বত্বাধিকাৰে মাত্ৰ কেইটকামান কমিশ্যন পায় কিন্তু সেই কমিশ্যনৰে কোটিপতি হ'ব পাৰেনে ভাবিলে অলপ আচৰিত লাগে কিন্তু ঠিক তেনেকুৱা এক ঘটনা সংঘটিত হৈছে চি এছ পি চেণ্টাৰ এটা খুলিলে সেই কাষ্টমাৰ চাৰ্ভিচ পইণ্টটো খুলি কোটিপতি হৈ গ'ল তাকো সেই চি এছ পি চেণ্টাৰটোৰ যিসকল কাষ্টমাৰ তেওঁলোক তেওঁলোকৰ সেই স্থানটুকুৰা নহয় বিভিন্ন প্ৰান্তৰ দূৰ দূৰণিৰ পৰা আহি সেই চি এছ পি চেণ্টাৰটোত টকা পঠিছে অলপ স্বাভাৱিকতে ভাবিবলগীয়া কথা সেয়েহে মই কৈছোঁ শেষলৈকে ভিডিঅ'টো চাব তেতিয়া আপোনালোকে গোটেই আটি গুৰি মাৰি ব্যাখ্যাবোৰ গম পাব গোটেইখিনি তথ্য গম পাব নাম এটা হৈছে সেই ব্যক্তিগৰাকীৰ নামটো মই জনাই থওঁ নামটো হৈছে চুলতান চালাউদ্দিন আয়ুবি গোৱালপাৰাৰ কৃষ্ণাইৰ টুকুৰাত এই চি এছ পি চেণ্টাৰটো খুলিছিল তেওঁৰ গতিবিধি খুব সাধাৰণ মানুহ এখন চাই চাইকেল লৈ তেওঁ অহা যোৱা কৰে খুব সাধাৰণ কাপোৰ পিন্ধে কোনো ধৰণৰ তেওঁৰ জাক জমকতা নাই এটা ঘৰ বনাইছে তেওঁ স্বাভাৱিকতে চি এছ পি চেণ্টাৰটোৰ পৰা লাভ হৈছে সেইকাৰণে নিজা মাটি ক্ৰয় কৰি ঘৰ এটাও বনাইছে ঘৰটোতো কোনো আভিজাত্যৰ চিন নাই একেবাৰে সাধাৰণ এটা ঘৰ বনাইছে সাধাৰণভাৱে থাকি ভাল পায় গোটেই দিনটো কেৱল তেওঁ কম্পিউটাৰৰ সন্মুখত বহি থাকে আৰু তেওঁ সেই চি এছ পি চেণ্টাৰটোতে ব্যস্ত থাকে আৰু সন্ধিয়া চি এছ পি চেণ্টাৰ বন্ধ কৰি পুনৰ চাইকেলখন লৈ ঘৰ অভিমুখে ৰাওনা হয় অন্য কোনো লোকৰ সৈতে বিশেষ সম্পৰ্ক নাই স্থানীয় লোকসকলৰ সৈতে কোনো সম্পৰ্ক নাই থাকে সাধাৰণভাৱে আৰু বৰ বেছি মাতবোৰো নকৰে স্থানীয় লোকসকলক দুই এজনে চিনি পাই মাতবোৰ কৰে ঘৰ যায় ঘৰ আহে আৰু ঘৰৰ পৰা পোনপটীয়াকৈ চি এছ পি চেণ্টাৰত আহে আকৌ চি এছ পি চেণ্টাৰৰ পৰা ঘৰত যায় সেয়াই তেওঁৰ কাম এই সাধাৰণভাৱে চলাফিৰা কৰা ব্যক্তিগৰাকী হঠাতে ইমান কোটিৰ যে মালিক সেইটো ধৰা পৰি গ'ল তাকো চৈধ্য কোটিতকৈ অধিক ধনৰ লেনদেন তেওঁৰ একাউণ্টৰ জৰিয়তে হয় একাউণ্টত চৈধ্য কোটিৰ হিচাপ এতিয়ালৈকে পোৱা গৈছে হয়তো ভালদৰে বিচাৰ সুচাৰ কৰিলে আৰু অধিক টকা পোৱা যাব পাৰে আচলতে এই কথাটো সন্মুখলৈ আনিলে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই ইংৰাজীত যাক কোৱা হয় নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি এন আই এই সমগ্ৰ ঘটনাটোৰ তদন্ত কৰিলে আৰু এই ঘটনাটোত এতিয়া মৌলবাদীৰ লিংক পোৱা গৈছে সেইটোৱে ভয়ানক হয় সেইটোৱে আচৰিত স্বাভাৱিকতে কোনেও এটা কাষ্টমাৰ চাৰ্ভিচ পইণ্ট খুলি কোটিপতি হ'ব ইমান সহজে নোৱাৰে তাৰ বাবে বহুত কষ্ট লাগিব তাৰ বাবে বহুত দিন লাগিব কিন্তু এইগৰাকী বপুৰাই খুব কম দিনতেই কোটিপতি হৈ গ'ল খুব কম দিনতে তেওঁৰ একাউণ্টত কোটি টকা লেনদেন হৈ গ'ল কাৰণ এই বপুৰাই বেলেগ মাধ্যম বেলেগ পন্থা বাছি ল'লে দুই নম্বৰী পন্থা বাছি ল'লে তাকো সন্তাসবাদীৰ সৈতে মিলা মিছাৰ পন্থা বাছি ল'লে যাৰ ফলতে এওঁৰ একাউণ্টলৈ টকা আহিল আৰু সেয়েহে হয়তো স্থানীয় লোকসকলে এওঁৰ চি এছ পি চেণ্টাৰৰ পৰা বৰ বেছি টকা লেনদেন নকৰে দূৰ দূৰণিৰ মানুহেহে কৰে আৰু স্থানীয় লোকসকলে সেয়েহে তেওঁক অলপ সন্দেহৰ চকুৰে চায় যাৰ বাবেই এই ব্যক্তিগৰাকী ইমান দিনে কেৱল সন্দেহৰ আৱৰত আছিল বহুতে বিশেষকৈ চৰকাৰী বহু বিষয়া চোৰাংচোৱা এওঁৰ ওপৰত চকু দি আছিল অৱশেষত পোহৰলৈ আহিল যে এওঁৰ মৌলবাদীৰ সৈতে সম্পৰ্ক আছে জইচ ই মহম্মদ সেই মৌলবাদী শক্তিটোৰ নাম জম্মু কাশ্মীৰৰ এটা সন্তাসবাদী সংগঠন জইচ ই মহম্মদ আৰু সেই জইচ ই মহম্মদৰ সৈতে উঠা বহা আছে এইগৰাকী চুলতান চলাউদিন আয়বীৰ এন আই এ সদৰি কৰিছে আৰু এন আই এ সদৰী কৰা তথ্যৰ আধাৰতে আমি আমি এইখিনি কথা কৈছোঁ যে জইচ ই মহম্মদৰ সৈতে উঠা বহা আছে ব্যক্তিগৰাকীৰ যাৰ পৰিণতিত তেওঁ কোটি কোটি টকাৰ লেনদেন কৰিবলৈ সক্ষম হৈছে পইণ্ট কেইটামান আছে মই কেইটামান বিন্দু লৈ লৈছোঁ সেই বিন্দুকেইটাৰ ওপৰতে অৱ অলপ উপস্থাপন কৰিম তথ্যখিনি আয় বিৰ চি এছ পি কেন্দ্ৰৰ গতি প্ৰকৃতি আছিল আন চি এছ পিতকৈ সুকীয়া আয় বিৰ চি এছ পি কেন্দ্ৰত একাউণ্ট খোলা নাছিল স্থানীয় লোকে অন্য ঠাইৰ বহুলোকৰ নাম নামত খোলা একাউণ্টলৈ ধন পঠাইছিল জইচ ই মহম্মদে যি ধনেৰে অসম আৰু মেঘালয়ত জেহাদৰ পাহ দিছিল এইগৰাকী শ্বেখ চুলতান চালাউদ্দিন আয়ে কেৱল অসমতে নহয় অসম আৰু মেঘালয়ত জেহাদৰ পাঠ দিছিল শ্লিপাৰ ছেল গঢ়িছিল সেই টকাবোৰে জয়ছ ই মহম্মদ সকলোৱে জানে সেই জয়ছ ই মহম্মদৰ বিৰুদ্ধে এন আই এ গোটেই দেশজুৰি পৰহিৰ পৰা অভিযান চলাই আছে পৰহি অসমৰ পাঁচটা ঠাইত অভিযান চলিল গোটেই দেশৰ বাইছটা ঠাইত অভিযান চলিল পাঁচখনকৈ ৰাজ্যত অভিযান চলিল গোটেই দেশৰ আৰু সেই অভিযান কালতে অসমৰ পৰা কেইবাজনকো আটক কৰা হৈছে আৰু শেহতীয়া সংস্কৰণ এয়া এইগৰাকী চুলতান চালাউদ্দিন আয়ী জইচ ই মহম্মদে জম্মু কাশ্মীৰ অশান্ত কৰিছিল গোটেই ভাৰত অশান্ত কৰাৰ পৰিকল্পনা ৰচনা কৰিছিল বেংক একাউণ্টত প্ৰেৰণ কৰা ধন সামান্য কমিশ্যনৰ বিনিময়ত একাউণ্টধাৰীৰ পৰা উভতাই লৈছিল আই বি এ বছৰ বছৰ ধৰি জইছ ই মহম্মদৰ ধনৰ লেনদেন কৰা আই বি এ মাত্ৰ কিছু বছৰ পূৰ্বে জলেশ্বৰৰ সোণাৰীৰ পৰা আহি ঘৰ সাজিছিল গোৱালপাৰাৰ কৃষ্ণাইৰ টুকুৰাত মানে জলেশ্বৰৰ সোণাৰীৰ পৰা কিছু বছৰ পূৰ্বে আহিছিল আৰু কৃষ্ণাই টুকুৰাত এটা ঘৰ সাজিছিল কিন্তু টুকুৰাৰ স্থানীয় লোকৰ সৈতে বিশেষ যোগাযোগ নাছিল এইগৰাকী আয়বিৰ ঘৰ আৰু টুকুৰাৰ দোকানখনক লৈয়ে দিনৰ দিনটো ব্যস্ত হৈ থাকে এইগৰাকী আলাউদ্দিন চালাউদ্দিন আয়বি দোকানত থকা কম্পিউটাৰৰ সন্মুখতেই পাৰ কৰিছিল দিনটোৰ বেছিভাগ সময় আৰু জীৱন প্ৰণালী তেনেই সাধাৰণ মই ইতিমধ্যে কৈছোঁ ঘৰৰ দুৱাৰতো নাই আভিজাত্য চাপ ওলৈ তলৈ যাবলৈ এখন চাইকেলেৰেই কাম চলাই নিছিল শ্বেখ চুলতান এইগৰাকী চালাউদ্দিন আয়বিয়ে কেইবাবাৰো আয়োগে কিন্তু জম্মু কাশ্মীৰ আৰু উত্তৰ প্ৰদেশ ভ্ৰমণ কৰাৰ তথ্য নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলে লাভ কৰিছে কেইবাবাৰো তেওঁ জম্মুত ভ্ৰমণ কৰিছে জম্মু আৰু কাশ্মীৰ লগতে উত্তৰ প্ৰদেশত ভ্ৰমণ কৰিছে কাৰণ উত্তৰ প্ৰদেশতো এই জইচ ই মহম্মদৰ ঘাটি আছে বুলি কোৱা হৈছে আৰু যেতিয়া জম্মুত গৈছিলে জম্মু কাশ্মীৰত যোৱাৰ সময়ত জইছ ই মহম্মদৰ শীৰ্ষ নেতৃত্বৰ সৈতে বৈঠকত বহিছিল বহিৰাজ্যত জইছ ই মহম্মদৰ শীৰ্ষ নেতৃত্বৰ পৰা লোৱা জেহাদৰ দীক্ষা উত্তৰ পূবত বিলাই দিয়াৰ মূল দায়িত্বত আছিল এইগৰাকী আয় বি দেশৰ বিভিন্ন ঠাইত বোমা বিস্ফোৰণৰ পৰিকল্পনা ৰচনা কৰাৰ কথাও পোহৰলৈ আহিছে এন আইৰ তদন্তত যিটো হৈছে অত্যন্ত ভয়ংকৰ অত্যন্ত ভয়ংকৰ আৰু সবাতোকৈ ডাঙৰ যিটো ক্লাইমেক্স বুলি কৈছোঁ এই গোটেই কথাখিনিৰ সেই ক্লাইমেক্সটো হৈছে যে শেহতীয়া তথ্য অনুসৰি এইগৰাকী চালাউদ্দিন আয়ে বদৰুদ্দিন আজমলৰ সভাতো অংশ লৈছিল এ আই ডি এফৰ সভাত অংশ লৈছিল সেইটো হৈছে সবাতোকৈ ডাঙৰ বিন্দু এই আমাৰ সম্প্ৰচাৰটোৰ জইছ ই মহম্মদৰ সৈতে ধনৰ লেনদেন কৰা চুলতান শ্বেখ চালাউদ্দিন আয়িৰ ওপৰত দীৰ্ঘদিনে চোকা নজৰ ৰাখিছিল এন আই এ আৰু আই বি সম্পৰ্কে গোৱালপাৰা আৰক্ষীকো অৱগত কৰি থৈছিল এন আই এৰ দলে অৱশেষত বিশ ছেপ্টেম্বৰত এন আই এ ৰুজু কৰা এটা গোচৰত এতিয়া শেহতীয়াকৈ জালত পৰিছে এইগৰাকী শ্বেখ চুলতান চালাউদ্দিন আয় বি বিশ ছেপ্টেম্বৰত এই গোচৰ ৰুজু কৰিছিল আৰু আজি অৱশেষত এইগৰাকীক জালত পেলাবলৈ সক্ষম হৈছে ভাৰতীয় ন্যায় সংহিতাৰ তেৰ ওঠৰ আঠত্ৰিছ ঊনচল্লিছ ধাৰাৰ লগতে ঊনৈছশ সাতষষ্ঠীৰ বেআইনী কাৰ্যকলাপ প্ৰতিৰোধ আইনৰ একত্ৰিছ দুই ধাৰাত গ্ৰেপ্তাৰ কৰা আয়োগীক এতিয়া দিল্লীত মাৰাথন জেৰা চলাইছে এন আইৰ দলে জেৰাত পোহৰলৈ আহিব পাৰে জইচ ই মহম্মদৰ সৈতে অসমৰ গোৱালপাৰা লিংকৰ আৰু বহু চাঞ্চল্যকৰ তথ্য ক'ৰ পৰা গৈ ক'ত শেষ হৈছে গৈ কথাখিনি বা মন কৰক কেনেধৰণে এটা অন্য এটা স্থানৰ পৰা আহি জলেশ্বৰৰ সোণাৰীৰ পৰা আহি এওঁ গোৱালপাৰা কৃষ্ণাই টুকুৰাত ঘৰ মাটি কিনিছিল তাৰপাছত চি এছ পি চেণ্টাৰ গঢ় দি লৈছিল সেই চি এছ পি চেণ্টাৰত কোটি কোটি টকাৰ লেনদেনৰ তথ্য পোৱা গৈছে এতিয়া চৈধ্য কোটি টকাৰ তথ্য পোৱা গৈছে প্ৰাৰম্ভিক তৰ তদন্তত জইচ ই মহম্মদে চি এছ পিৰ মাধ্যমেৰে আই আই ইউ বিলৈ চৈধ্য কোটি টকা দিয়াৰ তথ্য লাভ কৰিছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলে সেয়েহে আমি ব্যৱহাৰ কৰিছোঁ এই নামটো চি এছ পি চেণ্টাৰ খুলি কোটিপতি কিন্তু ইয়াত দুই নম্বৰী প্ৰক্ৰিয়াৰে হোৱা কোটিপতি দেশদ্ৰোহী কাৰ্যকলাপেৰে হোৱা কোটিপতি আৰু দেশৰ বিৰুদ্ধে পৰিকল্পনা ৰচনা কৰাৰ বাবেই জইচ ই মহম্মদৰ দৰে সন্তাসবাদী সংগঠন এটাই ইমান কোটি টকা ধন এওঁক দিছিল আৰু এওঁ অসম মেঘালয়ত এইবোৰ সন্ত্ৰাসবাদৰ জুই বিয়পোৱাৰ বাবে ব্যৱহাৰ কৰিছিল সেইটোৱে হৈছে সবাতকৈ ডাঙৰ খবৰ আৰু এই খবৰটো আমি আপোনালোকক দিয়াটো প্ৰয়োজন আছিল সেইবাবে আগবঢ়ালোঁ কিন্তু চি এছ পি খুলি এদিনতেই এবছৰতে দুবছৰতে কোনেও এনেধৰণে বিয়া গুম টকাৰ অধিকাৰী হ'ব নোৱাৰে স্বাভাৱিকতে কষ্ট লাগিব কষ্ট কৰিলে লাহে লাহে টকা আহিব সেই টকা দি ধুনীয়াকৈ চুলি থাকিব পৰা যাব কিন্তু ইয়াৰ দেশ বিৰোধী কাৰ্যকলাপ কৰি কোটিপতি হোৱা মানুহ এটা এটাকৈ কিন্তু ধৰা পৰি আছে সেয়েহে কোনেও এনেধৰণৰ কাৰ্যকলাপ কেতিয়াও কৰিব নালাগে কাৰণ বিপদ যিকোনো সময়ত আহিব পাৰে কোনোবাই যদি দুই নম্বৰী প্ৰক্ৰিয়াত টকা ঘটি আছে তেওঁৰ ওপৰত কিন্তু কাৰোবাৰ নহয় কাৰোবাৰ চকু সদায় থাকে এয়া আছিলে আমাৰ পোনপটীয়া সম্প্ৰচাৰ আশা কৰিছোঁ আপোনালোকে তথ্যখিনি পাই যথেষ্টখিনি বিশেষ এটা তথ্য পোৱা যেন অনুভৱ হৈছে আপোনালোকৰ হয়তো সেয়েহে আমি আপোনালোকৰ পৰা কমেণ্টটো বিচাৰিছোঁ আপোনালোকে কমেণ্ট কৰি কমেণ্ট পাব পাৰে আমি একো আহিম চাই থাকক নিউজ এটিন অসম নৰ্থ ইষ্ট বিদায় লৈছোঁ নমস্কাৰ